যে বিশেষ টেট পরীক্ষা অনুষ্ঠিত হব শিক্ষা বিভাগৰ ফালৰ পৰা। আৰু ইয়াত আমি দেখিবলৈ পাইছোঁ যে অসমৰ বিভিন্ন জিলাত সেন্টাৰ দিয়া হৈছে টেট পৰীক্ষাৰ কাৰণে, কিন্তু বিশেষকে ধুবুৰী, দক্ষিণ চালমাৰা, বৰপেটা, করিমগঞ্জ, হাইলাকান্দি আৰু গোৱালপাৰা জিলাত কোনো ধৰণৰ সেন্টাৰ দিয়া নাই। আমি আশ্চর্য প্রকাশ কৰিছোঁ আৰু আমি আচৰিত হৈছোঁ যে সকলো জিলাতেই প্ৰায় টেটৰ সেন্টাৰ দিয়া হৈছে, কিন্তু আজি যিসকল দুৰ্গম জিলা, যি জিলাৰ পৰা ছাত্ৰ ছাত্ৰীয়ে ওলাই আহি, আজি দক্ষিণ চালমাৰাৰ পৰা যদি ছাত্ৰ ছাত্ৰী ওলাই আহি গুৱাহাটীত টেট দিবলগীয়া হয়, তেনেহ'লে তেওঁলোকে আগদিনাখন যাব লাগিব। ধুবুৰীৰ পৰা টেট দিবলৈ বঙাইগাঁও বা চিৰাঙত আহিবলগা হ'লেও তেওঁলোকে আগদিনাখন আহিব লাগিব। আজি এই কোভিড মহামাৰীৰ সময়ত আৰ্থিকভাৱে জৰুলা হৈ থকা এই যিসকল টেট মানে প্ৰাৰ্থী আছে, তেওঁলোকে কেনেকৈ ইমান দূৰলৈকে আহিব, গতিকে আমি আচৰিত হৈছোঁ আৰু আমি সন্দেহ প্ৰকাশ কৰিছোঁ যে আচলতে শিক্ষামন্ত্ৰী ডাঙৰীয়াই দক্ষিণ চালমাৰা, মানকাছৰ, বৰপেটাক, হাইলাকান্দি, করিমগঞ্জ, ধুবুৰী জিলাৰ যিসকল টেট প্ৰাৰ্থী আছে তেওঁলোকক আচলতে টেটত উত্তীৰ্ণ কৰাৰ ক্ষেত্ৰত বা তেওঁলোকক পৰীক্ষা দিয়াৰ ক্ষেত্ৰত তেওঁ স্বইচ্ছাই বঞ্চিত কৰাৰ কাৰণে এটা ষড়যন্ত্ৰ ৰচনা কৰিছে। গতিকে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীক আহ্বান জনাম যে এই দুৰ্গম অঞ্চল বা আটাইতকৈ দুৰ্গম জিলা এইবিলাক, এই জিলাবিলাকত প্ৰতিটো জিলাতে টেটৰ চেণ্টাৰ দিব লাগে আৰু ইয়াৰ ছাত্ৰ ছাত্ৰীসকলে যাতে টেট পৰীক্ষাৰ পৰা কোনো ধৰণৰ বঞ্চিত নহয় তাৰ এটা সুব্যৱস্থা কৰিবৰ কাৰণে আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীক আহ্বান জনাইছোঁ। আৰু যদি এনেকুৱা ধৰণৰ বৈষম্যমূলক নীতি কৰি শিক্ষামন্ত্ৰী ডাঙৰীয়া পূৰ্বৰ পৰাই দেখিছোঁ যে এই জিলাকেইখনক সদায় তেওঁলোকে ডিপ্ৰাইভ কৰি আহিছে শিক্ষাৰ ক্ষেত্ৰত, গতিকে এই জিলাকেইখনৰ টেট প্ৰাৰ্থীসকলক যদি এইবাৰো বঞ্চিত কৰে তেনেহ'লে কিন্তু আমি আন্দোলনৰ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম। আৰু মই পুনৰবাৰ অসমৰ মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ যে এই দুৰ্গম জিলাৰ পৰা ছাত্ৰ ছাত্ৰীসকলে টেট দিবৰ টেট পৰীক্ষা দিবৰ কাৰণে আহিব লগা হ'লে বহুত অৰ্থৰ প্ৰয়োজন হ'ব আৰু তেওঁলোকে আহি দিবও নোৱাৰিব, পৰিৱেশো নাই। তেনে ক্ষেত্ৰত মই অনুৰোধ জনাইছোঁ যে দক্ষিণ চালমাৰা, ধুবুৰী, বৰপেটা, গোৱালপাৰা, করিমগঞ্জ, হাইলাকান্দি প্ৰতিটো জিলাতে টেট চেণ্টাৰ দি ইয়াত থকা প্ৰতিটো ছাত্ৰ ছাত্ৰীসকলক টেট পৰীক্ষা দিবৰ কাৰণে এটা সুব্যৱস্থা কৰি দিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। যদি পৰীক্ষা কেন্দ্ৰসমূহ চৰকাৰে আচলতে ধৰ্মীয় মেৰুকৰণ কৰি কৰিছে নেকি আপোনাৰ? না, আমাৰ এতিয়া সন্দেহ হৈছে যে আচলতে ধুবুৰী, দক্ষিণ চালমাৰা, মানকাছৰ, করিমগঞ্জ, বৰপেটা আৰু আপোনাৰ কি কয় গোৱালপাৰা, এই জিলাকেইখনক তেওঁলোকে আচলতে ইয়াৰ পৰীক্ষাৰ্থীসকলক মাহিয়াৰ দৃষ্টিৰে চোৱা হৈছে। আজি চিৰাং আৰু বঙাইগাঁও গাতে লাগি থকা এখন জিলা, য'ত চিৰাং আৰু বঙাইগাঁও, চিৰাং বা বঙাইগাঁও য'তে দিলে আমাৰ এই বঙাইগাঁও বা চিৰাং জিলাৰ ছাত্ৰ ছাত্ৰীসকলে সুবিধা পালেহেঁতেন, কিন্তু আজি ইয়াত কিন্তু দুটাতে দিয়া হৈছে। অনুৰোধ ধৰণে আজি দক্ষিণ চালমাৰা, ধুবুৰী, তাত আজি কিমান ডিফাৰেঞ্চ আছে? ধুবুৰীতো নাই, মানকাছৰতো নাই, আজি গোৱালপাৰাতো অনুৰোধ ধৰণে গোৱালপাৰাতো নাই, আৰু করিমগঞ্জ, হাইলাকান্দি তেওঁলোকে শিলচৰ যাব লাগিব, কেনেকৈ তেওঁলোকে পৰীক্ষা দিব? গতিকে সম্পূৰ্ণভাৱে পক্ষপাতিত্বমূলক আচৰণ কৰি এই জিলাকেইখনৰ ছাত্ৰ ছাত্ৰীসকলক টেট উত্তীৰ্ণ যাতে হ'ব নোৱাৰে, যাতে তেওঁলোকে টেটত চাকৰি নাপায়, তাৰ কাৰণে ষড়যন্ত্ৰ ৰচনা কৰিছে বুলি আমাৰ ইতিমধ্যে সন্দেহ হৈছে শিক্ষামন্ত্ৰীৰ ওপৰত। ধৰ্মীয় মেৰুকৰণৰ কথা নাই, মোৰ কথা হৈছে ধৰ্মীয় মেৰুকৰণৰ কথা নাই, এইবিলাক দুৰ্গম অঞ্চল, ইয়াত সকলো ধৰ্মৰ মানুহে বসবাস কৰে। মোৰ কথা হৈছে, আমাৰ আমচুৰ কথা হৈছে যে সকলো জাতি জনগোষ্ঠীৰ এই অঞ্চলবিলাকতো বসবাস কৰে, গতিকে সকলো ছাত্ৰ ছাত্ৰীয়ে টেট পৰীক্ষাৰ কাৰণে চেণ্টাৰ দি তেওঁলোকক উপযুক্ত স্থানত পৰীক্ষা দিয়াৰ সুব্যৱস্থা কৰি দিব লাগিব। ইয়াত কোনো ধৰণৰ এই জিলাকেইখনক আচলতে মাহিয়াৰ দৃষ্টিৰে চোৱা হৈছে। কালি মেট্ৰিক পৰীক্ষা পুনৰ দিন নিৰ্ধাৰণ কৰিছে 1 অক্টোবৰৰ পৰা পৰীক্ষা, যিহেতু মেট্ৰিক পৰীক্ষা লৈ পেলাই ছাত্ৰ সংগঠনসমূহে আন্দোলন কৰিছিলে আপোনালোকে, কিন্তু সকলো ছাত্ৰ ছাত্ৰীক পাছ কৰাই দিলে, আকৌ পৰীক্ষা পাতিব লৈছে চৰকাৰে, কি ক'ব এইটো? চাওক, এইটো চৰকাৰে এটা কথা কৈছিলে যে যিসকল ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিব বিচাৰিব, হয়তো বিশেষ কেটাগৰীত আচলতে এই ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষা পতা হৈছে। আৰু আমি ভাবিম, আশা কৰিম যে আচলতে যদি ছাত্ৰ ছাত্ৰীসকলৰ মানে আহ্বানত পৰীক্ষা পাতিছে ক'বলগীয়া নাই, কিন্তু যদি ছাত্ৰ ছাত্ৰীসকলৰ আহ্বানত নাপাতি তেওঁলোকে নিজাববীয়াকৈ পাতিছে, তেনেহ'লে মই ভাবিম যে আগৰ ছাত্ৰ ছাত্ৰীসকলক যিধৰণে সুবিধা দিয়া হৈছে সেইসকল ছাত্ৰ ছাত্ৰীকে সুবিধা দিব লাগে। আৰু যদি কোনোবাই আহ্বান ক্ৰমে তেওঁলোকৰ পৰীক্ষা পতা হৈছে তাত আমাৰ ক'বলগীয়া একো নাই। ছাত্ৰ ছাত্ৰীসকলে এতিয়া বিভিন্ন কলেজ নাইবা হায়াৰ ছেকেণ্ডাৰী নাম ভৰ্তিত সুবিধা পোৱা নাই, এই ক্ষেত্ৰত কি কৰিব? চাওক, ইতিমধ্যে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীক আহ্বান জনাইছোঁ যে আজি কলেজবিলাক, হায়াৰ ছেকেণ্ডেৰীবিলাকত আজি মানে আমাৰ এডমিশ্যনৰ ক্ষেত্ৰত হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰী বঞ্চিত হ'ব। তেনেক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক আশ্বাস দিছিলে যে আমি সকলো ধৰণৰ ব্যৱস্থা কৰিম, কিন্তু আজিও খাৰুপেটীয়াত আন্দোলন চলি আছে, হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰী বঞ্চিত হৈ আছে এডমিশ্যন পোৱাৰ আশাত। আজি এনেকুৱা ধৰণে প্ৰতিটো কলেজ, আজি কলো না, বৃহৎ পৰিমাণৰ ছাত্ৰ ছাত্ৰীয়ে এডমিশ্যনৰ পৰা বঞ্চিত হ'ব। গতিকে মই অনুৰোধ জনাম যাতে এজনো ছাত্ৰ ছাত্ৰীয়ে মানে কলেজ বা হায়াৰ ছেকেণ্ডেৰী এডমিশ্যনৰ ক্ষেত্ৰত বঞ্চিত নহয়, তাৰ কাৰণে এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। নহ'লে কিন্তু যদি ছাত্ৰ ছাত্ৰীসকলে বঞ্চিত হয়, অসমৰ মুখ্যমন্ত্ৰী এটা ছাত্ৰ ভয়াৱহ ছাত্ৰসকলৰ আন্দোলনৰ সন্মুখীন হ'বৰ কাৰণে কিন্তু সাজু থাকিব লাগিব। কাৰণ আমি বিচাৰিছোঁ কোনো ছাত্ৰ ছাত্ৰীৰ যাতে শৈক্ষিক ভৱিষ্যত অন্ধকাৰলৈ নাযায়, প্ৰতিটো ছাত্ৰ ছাত্ৰীৰ মানে শৈক্ষিক ভৱিষ্যত সুৰক্ষিত কৰাৰ দায়িত্ব কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই ল'ব লাগিব। কাৰণ শিক্ষামন্ত্ৰীজনৰ ওপৰত আমাৰ আস্থা নাই, শিক্ষামন্ত্ৰীজনে প্ৰথমৰ পৰাই
শিক্ষা বিভাগ আসলে আমি দেখি যে এটার পিছনে যে সিদ্ধান্ত আছে সিদ্ধান্তবিল ছাত্রর বিপরীতে গৈ আছে, স্কুল কলেজের বিপরীতে গৈ আছে। আজি হায়ার সেকেন্ডারি বহুকেইটা হায়ার সেকেন্ডারি হাই স্কুল হায়ার সেকেন্ডারি উন্নতকরণ করা হয়েছে। আজি মই অনুরোধ জানাইছো যে বহু দুর্গম অঞ্চল আছে যত হাই স্কুলবিলাক হায়ার সেকেন্ডারি পর্যায়লৈকে নই লগালে হাজার হাজার ছাত্র ছাত্রীয়ে কিন্তু শিক্ষার ভবিষ্যতে তেওঁলোকৰ অন্ধকারের দিকত গতি করব। গতি যিমান হাই স্কুল আছে যিমানখিনি পারা যায় সকলোখিনি হায়ার সেকেন্ডারিলৈকে উন্নতকরণ করার কারণে আমি আহ্বান জানাইছো। ঠিক আছে।